অভাবনীয় মূল্যবৃদ্ধি চাউলেই কবনে ডালিয়েই কবনে মিঠাতেলেই কব নে জীবনদায়িনী ঔষধৰ কথাই কব প্ৰতিদিনে মূল্যবৃদ্ধি হ'ব ধৰিছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ লগতে ঔষধৰ বজাৰত এতিয়া সামগ্ৰী ক্ৰয় কৰিব নোৱাৰা হৈছে সৰ্বসাধাৰণ লোকে কাৰণ চাউলৰ প্ৰতি কিলোত 8ৰ পৰা 10 টকাকৈ বৃদ্ধি হৈছে সেইদৰে ৰহৰ ডালিত 20ৰ পৰা 30 টকাকৈ বৃদ্ধি হৈছে প্ৰতি লিটাৰ মিঠাতেলৰ দাম বৃদ্ধি হৈছে 4ৰ পৰা 5 টকাকৈ তাতোকৈ ডাঙৰ কথা গুটা জিৰাৰ মূল্য 3 মাহৰ ব্যৱধানত 250 টকাৰ পৰা বৰ্তমান আজিৰ দিনত 750 টকাৰ পৰা 850 টকা হৈছেগৈ কেৱল গুটা জিৰাই নহয় জিৰা গুৰি কাশ্মীৰী গুৰিকে ধৰি সকলো মছলাৰে দাম আকাশলংঘী মূল্যবৃদ্ধি হৈছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ সঘন মূল্যবৃদ্ধিয়ে মধ্যবিত্তৰ লগতে দৰিদ্ৰ শ্ৰেণীক বিপদত পেলাইছে বিমূৰত পেলাইছে কত গল চৰকাৰ কিয় হৈ আছে যোগান বিভাগ এতিয়া ভুক্তভোগী গ্ৰাহকে চৰকাৰক সমালোচনা কৰিছে কিয় বজাৰত মূল্যবৃদ্ধি হ্ৰাস কৰিব পৰা নাই চৰকাৰে কেৱল ৰাজনীতিতেই ব্যস্ত থাকিলে নহ'ব সৰ্বসাধাৰণৰ দুখ দুৰ্দশাৰ কথাও এইখন চৰকাৰে চিন্তা কৰিব লাগিব কেৱল আঁচনি দিলেই নহ'ব আঁচনিৰ সা সুবিধা লাভ নকৰা সমাজৰ সেই শ্ৰেণীটোৰ কথাও চৰকাৰে চিন্তা কৰিব লাগিব ভুক্তভোগী গ্ৰাহকৰ মনৰ খুব এইদৰে প্ৰকাশ কৰিছে তেলৰ দাম বাঢ়িছে আজি পাঁচ দিনমানৰ পৰা আৰু মছলাটো খুব বেছিকৈ বাঢ়িছে দাম জিৰাটো সাংঘাটিক বাঢ়িছে তাৰপিছত 5.5 টকা পাৰ লিটাৰ বাঢ়িছে ৰহৰ ডালটো বহুত বেছি চাউলৰো বাঢ়িছে মানে সপ্তাহে সপ্তাহে বাঢ়া কৰিছে যিখিনি গভমেণ্ট মানুহ আছে এমপ্লয় আছে তেওঁলোকৰ কাৰণে হয়তো চলি যাব কিন্তু তেওঁলোকক বাদ দি আকৌ যিমান পাৰ্চেণ্ট মানুহ এক্সট্ৰা ইনকাম কৰে কোম্পেনীত কৰে বিজনেছ কৰে সৰু সুৰা সেইখিনি মানুহৰ এই মূল্যবৃদ্ধি তাৰমানে এতিয়া নিজকে এষ্টাব্লিছ কৰি যাই থকা সমস্যা হৈছে মন্ত্ৰী বিধায়কৰ পৰা আদি কৰি নেতাৰ পৰা পানী নেতালৈ আদি কৰি সকলোৱে ভেঙুচালি মন্তব্য দিয়ে মূল্যবৃদ্ধিৰ ওপৰত মূল্যবৃদ্ধি ৰোধত ব্যৰ্থ হৈছে চৰকাৰ এই মূল্যবৃদ্ধি প্ৰসংগত চৰকাৰৰ কোনো কৰ্তৃপক্ষই এতিয়া মাত মাতিব নিবিচাৰে যোগান মন্ত্ৰীয়েও একো ক'ব নিবিচাৰে কিন্তু শেহতীয়া এই মূল্যবৃদ্ধি প্ৰসংগত যোগান মন্ত্ৰীগৰাকীয়ে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শুনক মিঠাতেলৰ যদি দাম কমিব লাগে স্বাভাৱিকতে অসমত মানুহে খেতি কৰিব লাগিব সৰিয়হ খেতি কৰিব লাগিব বা ভাৰতবৰ্ষত খেতিটো বেছি কৰিব লাগিব সামগ্ৰিকভাৱে আমিতো উদ্বেগ প্ৰকাশ কৰিছোঁ যে মূল্যবৃদ্ধিৰ কাৰণে ময়ে হওক মুখ্যমন্ত্ৰী ডাঙৰীয়ে হওক বা প্ৰধানমন্ত্ৰী হওক তথাপি ইয়াৰ জোৰা মৰাৰ কাৰণে কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়ে নিৰলসভাৱে চেষ্টা চলাই আহিছে জীৱনদায়িনী ঔষধ নিত্য ব্যৱহাৰ্য সামগ্ৰী আৰু অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ যদি এইদৰে মূল্য বৃদ্ধি হৈ থাকে তেনেহ'লে সমাজৰ এটা শ্ৰেণী সম্পূৰ্ণৰূপে শেষ হৈ যাব সেয়েহে সময় থাকোঁতে ভুক্তভোগী গ্ৰাহকে চৰকাৰক দিলে সকিয়নি সময় থাকোঁতেই সৰ্বসাধাৰণৰ দুখ দুৰ্দশাৰ কথা চৰকাৰে চিন্তা কৰক অন্যথা এই চৰকাৰে সেইসকল লোকৰ বিদ্ৰোহৰ সন্মুখীন হ'ব লাগিব অনাগত দিনত